বহুতপূৰ্ণ সহাৰি আমি পালোঁ আৰু বিশেষকৈ মাজুলীবাসীৰ পৰা এনেকুৱা ধৰণৰ এটা সহাৰি পাম বুলি মই ব্যক্তিগতভাৱে কোনোদিন ভবা নাছিলোঁ। এটা এটা নভবা নিচিন্তা কাম। আৰু 6000 পোৱা হ'লে মাজুলীবাসী আৰু সন্তোষ পালেহেঁতেন যে আমি জিকাই পঠিয়ালোঁ, কিন্তু তথাপিতো কোনো মন বেয়া কৰিব নালাগে, আমি ভবাই নাই বাহিৰত যে মাজুলীবাসীয়ে যে এনেকৈ এটা তেওঁলোকে মনত যে পুহি ৰাখিছে আশা, গতিকে এটা সাংঘাতিক কাম মাজুলীবাসীয়ে কৰিলে। আৰু আপোনালোকক মই কথা দিছোঁ, আমাৰ সাংসদগৰাকী এজন ভাল ব্যক্তি, গতিকে অনাগত সময়ত মই মাজুলীবাসীৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনি কেনেকৈ কৰিব পাৰি তাৰ ব্যৱস্থা হ'ব। এইটো নহয় যে তেখেত আজি আহিলে কালিলৈ বা কাম আৰম্ভ কৰি দিলে, তেনেকৈতো সম্ভৱ নহয়। কিন্তু এটা কথা মই আপোনাক কৈছোঁ, মই আহোঁতেও কৈছোঁ যে যিমানখিনি মানুহে আমাক ইয়াত লগ কৰিছে, গামোচা পিন্ধাইছে, আদৰিছে, এই মানুহখিনিৰ লগত যাতে আহোঁতে আমাৰ কৰ্মকৰ্তাই যাতে প্ৰত্যেকৰ ঘৰলৈ এবাৰ এবাৰ সাংসদজনক নিব পাৰে প্ৰত্যেকৰ ঘৰলৈ। কাৰণ মানুহে একো নিবিচাৰে, মানুহে জনপ্ৰতিনিধিৰ পৰা ধন টকা পইচা ঢেৰ কিবা কিবি নিবিচাৰে, এশাৰী সঁহাৰি সঁহাৰি বিচাৰে, কিবা এটা কৈছে আপুনি দিৱসৰ লগত না তেনেকুৱা ধৰণে। এতিয়া আমি তেনেকুৱা ধৰণৰ মাজুলীৰ বিষয়ে মাজুলীৰ কিছুমান কথা তেখেতে ইলেকশ্যনৰ মাজত আহি কৈ গৈছে, গতিকে ইয়াৰ পৰা পৰৱৰ্তী সময়ত যেতিয়া তেখেতে শপথ গ্ৰহণ কৰিব, শপথ গ্ৰহণ কৰাৰ পাছত ইয়াৰ আপোনালোকৰ যি সমস্যা আছে এই সমস্যাৰ যি তেখেতৰ মুখৰ আগত আপোনালোকে দিব, লিখিত আকাৰে দিব, আৰু মই অন্ততঃ 60% আপোনালোকৰ অভাৱ অভিযোগ যদি তেখেতে এটা এটাকৈ 5 বছৰত সমাধান কৰিব পাৰে সেয়া যথেষ্ট। অভূতপূৰ্ব সঁহাৰি আমি পালোঁ আৰু বিশেষকৈ মাজুলীবাসীৰ পৰা এনেকুৱা ধৰণৰ এটা সঁহাৰি পাম বুলি মই ব্যক্তিগতভাৱে কোনোদিন ভবা নাছিলোঁ। এটা এটা নভবা নিচিন্তা কাম। আৰু 6000 পোৱা হ'লে মাজুলীবাসী আৰু সন্তোষ পালেহেঁতেন যে আমি জিকাই পঠিয়ালোঁ, কিন্তু তথাপিতো কোনো মন বেয়া কৰিব নালাগে, আমি ভবাই নাই বাহিৰত যে মাজুলীবাসীয়ে যে এনেকৈ এটা তেওঁলোকে মনত যে পুহি ৰাখিছে আশা, গতিকে এটা সাংঘাতিক কাম মাজুলীবাসীয়ে কৰিলে। আৰু আপোনালোকক মই কথা দিছোঁ, আমাৰ সাংসদগৰাকী এজন ভাল ব্যক্তি, গতিকে অনাগত সময়ত মই মাজুলীবাসীৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনি কেনেকৈ কৰিব পাৰি তাৰ ব্যৱস্থা হ'ব। এইটো নহয় যে তেখেত আজি আহিলে কালিলৈ বা কাম আৰম্ভ কৰি দিলে, তেনেকৈতো সম্ভৱ নহয়। কিন্তু এটা কথা মই আপোনাক কৈছোঁ, মই আহোঁতেও কৈছোঁ যে যিমানখিনি মানুহে আমাক ইয়াত লগ কৰিছে, গামোচা পিন্ধাইছে, আদৰিছে, এই মানুহখিনিৰ লগত যাতে আহোঁতে আমাৰ কৰ্মকৰ্তাই যাতে প্ৰত্যেকৰ ঘৰলৈ এবাৰ এবাৰ সাংসদজনক নিব পাৰে প্ৰত্যেকৰ ঘৰলৈ। কাৰণ মানুহে একো নিবিচাৰে, মানুহে জনপ্ৰতিনিধিৰ পৰা ধন টকা পইচা ঢেৰ কিবা কিবি নিবিচাৰে, এশাৰী সঁহাৰি সঁহাৰি বিচাৰে, কিবা এটা কৈছে আপুনি দিৱসৰ লগত না তেনেকুৱা ধৰণে। এতিয়া আমি তেনেকুৱা ধৰণৰ মাজুলীৰ বিষয়ে মাজুলীৰ কিছুমান কথা তেখেতে ইলেকশ্যনৰ মাজত আহি কৈ গৈছে, গতিকে ইয়াৰ পৰা পৰৱৰ্তী সময়ত যেতিয়া তেখেতে শপথ গ্ৰহণ কৰিব, শপথ গ্ৰহণ কৰাৰ পাছত ইয়াৰ আপোনালোকৰ যি সমস্যা আছে এই সমস্যাৰ যি তেখেতৰ মুখৰ আগত আপোনালোকে দিব, লিখিত আকাৰে দিব, আৰু মই অন্ততঃ 60% আপোনালোকৰ অভাৱ অভিযোগ যদি তেখেতে এটা এটাকৈ 5 বছৰত সমাধান কৰিব পাৰে সেয়া যথেষ্ট।